নমস্কাৰ বন্ধু বান্ধৱীসকল এল পি আৰু ইউ পিৰ বাবে পাঁচ হাজাৰ পাঁচশ পদৰ যি বিজ্ঞাপন প্ৰকাশ পাইছিল তাৰ অনলাইন আবেদন হৈ গ'ল আৰু মেধা তালিকা অথবা ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে পৰৱৰ্তী ন'টিফিকেশ্যন কেতিয়াকৈ প্ৰকাশ পাব যথেষ্ট সময় হৈছে যিহেতু দুহেজাৰ তেইছ চনৰ শেষৰ ফালেই বিজ্ঞাপন প্ৰকাশ পাইছিল আৰু তাৰপিছত আবেদন হৈছিল আৰু মাজতে যিহেতু সাধাৰণ নিৰ্বাচন হোৱাৰ কাৰণে কিছুদিন বন্ধ হৈ আছিল সকলোবিলাক কাম কাজ আৰু এতিয়া নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পিছতো যথেষ্ট সময় হৈছে আৰু বৰ্তমানলৈকে কিন্তু কোনো ন'টিফিকেশ্যন প্ৰকাশ কৰা হোৱা নাই ডি ডাবুল ই ফালৰ পৰা বা শিক্ষামন্ত্ৰী মহোদয় বা মুখ্যমন্ত্ৰী মহোদয় বৰ্তমানলৈকে এল পি আৰু ইউ পিৰ নিযুক্তি সম্পৰ্কত মন্তব্য কৰা নাই আৰু ডি ডাবুল ই অফিচতো গৈ বহু প্ৰাৰ্থীয়ে তেওঁলোকে নিজাবীয়াকৈ খবৰ কৰিছে কিন্তু সেই ডি ডাবল ই ফালৰ পৰাও নিৰ্দিষ্ট দিন বা তাৰিখ প্ৰকাশ কৰা নাই কেতিয়াকৈ ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন আৰম্ভ হ'ব অথবা প্ৰভিজনেল মেৰিট লিষ্টবিলাক প্ৰকাশ পাব আৰু বহুতেই এতিয়া দিন বাগৰাৰ লগে লগেই তেওঁলোকৰ মনত বহুতেই ভাবিছে যে পুনৰ প'ৰ্টেল ৰিঅ'পেন হ'ব নেকি পুনৰ প'ৰ্টেল খুলি দিব নেকি যিহেতু আবেদনৰ লাষ্ট ডেট হোৱাৰ কেইদিনমানৰ পিছতেই সেই ছিট এটৰ ৰিজাল্ট দিছিল আৰু বহু প্ৰাৰ্থীয়ে তেওঁলোকে নতুনকৈ পাছ কৰিছিল ছিট এট আৰু বহুতে তেওঁলোকৰ নম্বৰ বৃদ্ধি কৰিছিল আৰু তাৰপিছত এতিয়া পিছৰ ছিট এটটো এতিয়া জুলাই চিটাতো হৈ গ'ল আৰু কিছুদিনৰ পিছতেই তাৰো ফলাফল ওলাব গতিকে এই যিহেতু সাত আঠ মাহ হৈ গ'ল গতিকে পুনৰ আবেদন কৰিবৰ কাৰণে প'ৰ্টেল খুলি দিব নেকি বুলি বহুতৰ মনত তেওঁলোকে সন্দেহ হৈছে কিন্তু এই ক্ষেত্ৰত এটা কথা আমি ক'ব পাৰোঁ পূৰ্বৰ যদি আমি চাওঁ যিহেতু বিজ্ঞাপনটো দুহেজাৰ তেইছ চনতে প্ৰকাশ পাইছে আৰু এতিয়া চৌব্বিছ চনৰো ধৰি জুলাই মাহৰ আধা যাবৰ হ'ল গতিকে তেইছ চনতে প্ৰকাশ পোৱা বিজ্ঞাপনৰ কাৰণে পুনৰ প'ৰ্টেল কিয় খুলি দিব গতিকে যি যিহেতু এডভাৰটাইজমেণ্টটো দুহেজাৰ তেইছ চনতে প্ৰকাশ পাইছিলে গতিকে এই ক্ষেত্ৰত প্ৰাৰ্থীসকলৰ মনত যি ভয় বা শংকা আছে সেইটো আচলতে তেনেধৰণৰ যে হ'ব সেই কথাটো আমি ক'ব নোৱাৰোঁ বা তেনেধৰণৰ পুনৰ প'ৰ্টেল খুলি দিয়াৰ সম্ভাৱনীয়তা একেবাৰে কম কিন্তু শিক্ষা বিভাগে বা বিভাগীয় মন্ত্ৰীয়ে যদি তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰে তাত কোনো আচৰিত হ'বলগীয়া কথাও নাথাকে কিন্তু ইমান দিনৰ পিছত পুনৰ প'ৰ্টেল খুলি দিয়াৰ সম্ভাৱনা আশা খুব ক্ষীণ আশাহে আছে আৰু ইয়াৰ মাজতেই আৰু বহুজনে বিশেষতঃ শিক্ষামন্ত্ৰী মহোদয়ৰ আজি কেইদিনমানৰ আগতে তেখেতৰ যিটো বক্তব্য তেখেতে কৈছিল যে মাৰ্চ মাহৰ দুহেজাৰ পঁচিছ চনৰ মাৰ্চ মাহৰ আগতে পুনৰ আঠ হাজাৰ পদৰ কাৰণে পদ খালী হ'ব নতুনকৈ গতিকে সেই পদতো শিক্ষকসকল ৰিটায়াৰ হোৱাৰ পিছতেই তাত নিযুক্তি দিয়াৰ কথা কৈছিলে গতিকে সেই পষ্টখিনিও ইয়াত সংলগ্ন হ'ব নেকি গতিকে সেই ক্ষেত্ৰতো বহুতে ভাবে আৰু শিক্ষা বিভাগেও এই সম্পৰ্কত কোনো ধৰণৰ ন'টিফিকেশ্যন প্ৰকাশ কৰা নাই কিন্তু এটা কথা ঠিক যিহেতু আগৰ নিযুক্তিটো এল পি আৰু ইউ পিত পাঁচ হাজাৰ পাঁচশ পদৰ কাৰণে বিজ্ঞাপন হৈ গ'ল আৰু তাৰ আবেদনো হৈ গ'ল গতিকে পুনৰ তাত পদৰ সংখ্যা আৰু পাঁচ ছহেজাৰ পদ এল পি ইউ পিত যদি বৃদ্ধি কৰি একেটা এডভাৰটাইজমেণ্টতে দিয়াৰ আশাও সেইটো সম্ভাৱনাও খুব ক্ষীণ আছে যদি তাত নিযুক্তি দিয়াৰ কথা পুনৰ সেই পঁচিছ চনৰ মাৰ্চ মাহলৈকে হ'বলগীয়া পোষ্টখিনিতো বিজ্ঞাপন দিম বুলি ভাবে নতুনকৈ হয়তো বিজ্ঞাপন প্ৰকাশ কৰিব আৰু নতুনকৈ বিজ্ঞাপন প্ৰকাশ কৰাৰ আগতে এই আগৰ পূৰ্বৰ বিজ্ঞাপনৰ নিযুক্তি প্ৰক্ৰিয়াটো নিশ্চয় সম্পন্ন কৰিব আগৰ আমি যদি দেখা পাওঁ একেলগে তেনেদৰে দুটা বিজ্ঞাপন প্ৰকাশ নকৰে কিয়নো এটাৰ বিজ্ঞাপনৰ প্ৰকাশ কৰি তাৰ ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন কৰি নিযুক্তিৰ পিছতে পৰৱৰ্তী বিজ্ঞাপন প্ৰকাশ কৰে আৰু অসম চৰকাৰে নিযুক্তিৰ ক্ষেত্ৰত যি মেধাৰ ভিত্তিত নিযুক্তি দিছে আপোনালোকে নিশ্চয় গম পালে যে আজিও একচল্লিছগৰাকীক নিযুক্তি দিছে আৰু প্ৰায় সাতান্নব্বৈ হেজাৰৰো অধিক নিযুক্তি এতিয়ালৈকে হৈ গৈছে আৰু আগষ্ট মাহৰ পোন্ধৰ তাৰিখে পুনৰ এহেজাৰ পদত নিযুক্তি হ'ব বুলি মুখ্যমন্ত্ৰী মহোদয়ে তেখেতে ঘোষণা কৰিছে আৰু এ ডি আৰ ইৰ চিলেবাছো বৰ্তমান ঘোষণা কৰা হৈছে গ্ৰেট থ্ৰী আৰু গ্ৰেট ফ'ৰৰ কাৰণে গতিকে অসম চৰকাৰে যি নিযুক্তিৰ ক্ষেত্ৰত এক সবল পদক্ষেপ লৈছে আদৰণীয় পদক্ষেপ আৰু এল পি আৰু ইউ পিৰ ক্ষেত্ৰতো অসম চৰকাৰে বা বিভাগে নিৰ্দিষ্ট সূচীমতে তেওঁলোকৰ কামখিনি আগবঢ়াই নিব আৰু এই ক্ষেত্ৰত কিছু পলম হোৱাৰ কাৰণে যিসকল আবেদনকাৰী প্ৰাৰ্থী তেওঁলোকৰ মনত বিভিন্ন ধৰণৰ চিন্তা অহাটো স্বাভাৱিক কিন্তু অসম চৰকাৰে বা শিক্ষা বিভাগে পূৰ্বত যেনেদৰে খুব নি নিকা আৰু স্বচ্ছভাৱে নিযুক্তি প্ৰদান কৰিছে সেই ক্ষেত্ৰত এক আদৰণীয় পদক্ষেপ আৰু দুঃচিন্তাৰ কোনো কাৰণ নাই বুলি ভাবোঁ যদিও পলম হৈছে এই প্ৰক্ৰিয়াটো কিন্তু আৰম্ভ হ'ব অতি সোনকালেই এই কথাও কিছুদিনৰ আগতে যি প্ৰাৰ্থীসকলে যিহেতু ডি ডাব্লি ভিজিট কৰোঁতে তেওঁলোকে কৈছিলে যে আপোনালোকে প'ৰ্টেল চাই থাকিব আৰু অফিচিয়েল ন'টিফিকেশ্যনত তাতে গম পাব গতিকে শিক্ষা বিভাগৰ যদি আমি শেহতীয়া ন'টিফিকেশ্যন আমি পাম অফিচিয়েল ডি ডাব্লি অফিচিয়েল ৱেবছাইট বা প'ৰ্টেলতে আমি পাম গতিকে এই ক্ষেত্ৰত মেধা তালিকাৰ ক্ষেত্ৰতে হওক বা নিযুক্তিৰ ক্ষেত্ৰতে তেনেধৰণৰ বিশেষ ঘোষণা থাকিলে শিক্ষামন্ত্ৰী মহোদয়ে বা মুখ্যমন্ত্ৰী মহোদয়ে তেখেতে নিজেই ঘোষণা কৰিব আপোনালোকে নিশ্চয় দেখিছে এ ডি আৰ ক্ষেত্ৰতো তেখেতে তৎপৰতাৰে সকলোখিনি দিশ চালি জাৰি চাইছে আৰু আগবঢ়াই নিছে ঠিক একেদৰে শিক্ষক নিযুক্তিৰ ক্ষেত্ৰতো তেখেতে কৈছে যে শিক্ষক নিযুক্তিৰ ক্ষেত্ৰতো সিমান প্ৰতিযোগিতা নাই কিন্তু দিন বাগৰাৰ লগে লগে আবেদনকাৰী প্ৰাৰ্থীসকলৰ মনত যথেষ্ট ধৰণৰ চিন্তাবিলাক অহাটো স্বাভাৱিক কিন্তু ইমান দিন ধৈৰ্য ধৰিলে যেতিয়া আৰু কিছুদিন ধৈৰ্য ধৰাৰ ব'ব লাগিব যিহেতু কিছুদিনৰ আগতেই মুখ্যমন্ত্ৰী মহোদয়ে কৈছিলে যে যিহেতু বৰ্তমান বান পৰিস্থিতি চলি আছে গতিকে বান পৰিস্থিতি কিছু হেৰি হোৱাৰ পিছতে ছেপ্টেম্বৰ মাহৰ পৰা নিযুক্তিৰ কাম কাজবিলাক পুনৰ আৰম্ভ হ'ব যদি সেই সেই সেইখিনি কথাৰ লগতে আমি চাওঁ অন্ততঃ ছেপ্টেম্বৰ মাহৰ পৰাও যদি ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কামখিনি আৰম্ভ হয় বহুত বেছি সময় কিন্তু নালাগিব কিয়নো পঁয়ত্ৰিছ হাজাৰতকৈ অধিক পদৰ নিযুক্তি দুহেজাৰ পঁচিছ চনৰ এপ্ৰিল বিহুৰ আগতেই সকলোখিনি কাম শেষ হ'ব বুলি তেখেতে ঘোষণা কৰিছিলে আৰু নিশ্চয় সেই তাৰ মাজতে এল পি আৰু ইউ পিৰ পোষ্টখিনি সোমাই আছে আৰু বহুতেই টেটকাম ৰিক্ৰুইটমেণ্টৰ বিষয়েও জানিব বিচাৰে এই ক্ষেত্ৰতো পৰৱৰ্তী নিশ্চয় পদক্ষেপৰ কথা মুখ্যমন্ত্ৰী মহোদয়ে বা শিক্ষামন্ত্ৰী মহোদয়ে তেখেতে নিজেই এই বিষয়ে অৱগত কৰিব বুলি আমি আশা কৰিছোঁ কিয়নো এ ডি আৰ ক্ষেত্ৰতে হওক বা অসম পুলিচৰ ক্ষেত্ৰতে হওক কেতিয়াকৈ কি ধৰণৰ কি ষ্টেপ হ'ব সকলোখিনি তেখেতে নিজে জনাইছে গতিকে আমি কিছুদিন ধৈৰ্য ধৰাটো ভাল হ'ব কিয়নো পৰৱৰ্তী যি পদক্ষেপ হ'ব সেই কথাটো মুখ্যমন্ত্ৰী মহোদয় বা শিক্ষামন্ত্ৰী মহোদয়ে তেখেতে জনাব আৰু গতিকে আগন্তুক যি বৃহৎ নিযুক্তি হ'বলৈ গৈ আছে সেই ক্ষেত্ৰত আপোনালোক এক অংশীদাৰ হ'ব পাৰিছে তাৰ কাৰণে আমি অসম চৰকাৰৰ যি যোগাত্মক পদক্ষেপ তাক আমি সকলোৱে প্ৰশংসা কৰাটো প্ৰয়োজনীয় কিছু পলম হ'লেও কিন্তু নিযুক্তিবিলাক নিকা আৰু স্বচ্ছভাৱে হ'বলৈ গৈ আছে বা আগৰ দিনতে হৈছে ইতিমধ্যে সাতান্নব্বৈ হাজাৰতকৈ অধিক পদৰ নিযুক্তি এইখন চৰকাৰৰ দিনতে হৈছে আৰু ইয়াৰ লগে লগে আপোনালোকে নিশ্চয় দেখিছে বহু যি বহুতে তেওঁলোকৰ নিজৰ নম্বৰ বৃদ্ধি কৰিছে ছিটেটৰ যোগেদি দুটা ছিটেট হৈ গ'ল আবেদন হোৱাৰ পিছতো গতিকে যোৱা ছিটেটতে বহুতে নম্বৰ বৃদ্ধি কৰিছে আৰু এইবাৰ ছিট এটতো বহুতে দিছে গতিকে যিসকল স্মাৰ্ট ৱৰ্ক কৰিছে তেওঁলোকে নিজৰ নম্বৰবিলাক বৃদ্ধি কৰি আছে গতিকে আপোনালোকে নাভাবিব যে কোনোবা হাত সপটি বহি আছে বহু এনে প্ৰাৰ্থী আছে যি আগতে টেটৰ নম্বৰ ভাল নাছিল সেইটো নম্বৰ তেওঁলোকে আবেদন কৰিলে এইবাৰ যদি কিবা কাৰণত তেওঁলোকে নাপায় পৰৱৰ্তী নিযুক্তি তেওঁলোকে পাব কিয়নো দুটা চিটেত তেওঁলোকে দিবলৈ পালে এটা চিট এটত তেওঁলোকৰ নম্বৰ বৃদ্ধি আকৌ এইটো চিট এটো তেওঁলোকে দিছে অৰ্থাৎ যিসকলে ভৱিষ্যতে কেৱল শিক্ষকসমূহ বুলি ভাবিছে নিজৰ যোগ্যতাটো প্ৰতিপন্ন কৰিব বিচাৰিছে তেওঁলোকে কিন্তু নিজৰ নম্বৰটো বৃদ্ধি কৰিবৰ কাৰণে নিজৰ যিটো প্ৰচেষ্টা সেই প্ৰচেষ্টাটো তেওঁলোকে নিৰ বিচ্ছিন্নভাৱে কিন্তু চলাই আছে গতিকে আজি যি নিযুক্তি হৈ গ'ল সেই নিযুক্তিৰ ক্ষেত্ৰতো মুখ্যমন্ত্ৰী মহোদয়ে বিশেষতঃ নিকা আৰু স্বচ্ছভাৱে বিশেষত মেধাৰ ভিত্তিত যি নিযুক্তি প্ৰদান কৰা হৈছে তাৰ দ্বাৰা সমগ্ৰ অসমত যে পঢ়াৰ এটা পৰিৱেশ হৈছে গঠনমূলক বা যোগাত্মক এটা দিশত যে আগবাঢ়ি গৈছে যুৱক যুৱতীসকলৰ মাজত নিকা আৰু স্বচ্ছভাৱে নিযুক্তি পোৱাৰ কাৰণে যি মনোভাৱ গঢ়ি উঠিছে তাক আমি সকলোৱে আদৰণীয় আৰু পদক্ষেপ বা প্ৰশংসনীয় পদক্ষেপ বুলি আমি সকলোৱে গণ্য কৰি আগবাঢ়ি যাব লাগিব আমি আশা কৰিছোঁ অতি সোনকালে পৰৱৰ্তী ন'টিফিকেশ্যন এল পি ইউ বিৰ ক্ষেত্ৰতে হওক বা টেট কাম ৰিক্ৰুইটমেণ্টৰ ক্ষেত্ৰতে হওক নিশ্চয় ন'টিফিকেশ্যন প্ৰকাশ পাব আৰু এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী মহোদয় বা শিক্ষামন্ত্ৰী মহোদয়ে তেখেতে নিশ্চয় তেখেত এই সম্পৰ্কত জনাব পৰৱৰ্তী পদক্ষেপৰ বিষয়ে আৰু বিশেষত এল পি ইউ বিৰ ক্ষেত্ৰত যথেষ্ট সময় লৈছে যদিও কিন্তু আমি আশা কৰিব পাৰোঁ যে অতি সোনকালেই পৰৱৰ্তী ন'টিফিকেশ্যন প্ৰকাশ পাব হয়তো ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন আৰম্ভ হ'ব তাৰপিছতেই মেন্ধা তালিকাবিলাক প্ৰকাশ হ'ব আৰু টেট কাম ৰিক্ৰুইটমেণ্টৰ কাৰণেও বহুতেই প্ৰিপেয়েশ্যন চলাই আছে গতিকে তেওঁলোকৰ কাৰণেও অতি সোনকালেই ন'টিফিকেশ্যন ওলাব বুলি আশা কৰিছোঁ আপোনালোকে আপোনালোকৰ মতামত কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব গতিকে এই যে বিভিন্ন ধৰণৰ শংকাবিলাক আপোনালোকৰ মনত হৈ আছিলে সেই সম্পৰ্কত আমাৰ মতামত আমি জনালোঁ আপোনালোকে এই সম্পৰ্কত কি ভাবে আপোনালোকৰ মতামত কমেণ্ট ছেকশ্যনত ভদ্ৰভাৱে জনাবলৈ নাপাহৰিব আজিলৈ আহোঁ ধন্যবাদ